নমস্কাৰ ইনিউজনে প্ৰতিজন দৰ্শকক স্বাগতম জনাই ষ্টুডিঅত মই প্ৰণৱজ্যোতি বৰুৱা আৰু এই মুহূৰ্তত খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ এবাৰ শিক্ষাৰ্থীৰ বেগত ওলাল যে ড্ৰাগছ আৰু ড্ৰাগছ দেখা পোৱা গৈছে যে শিক্ষাৰ্থীৰ বেগত ওলাইছে ড্ৰাগছ এই মুহূৰ্তত জনাইছোঁ ইনিউজনে দৰ্শকসকলক এই গুৰুত্বপূৰ্ণ খবৰটো শিক্ষাৰ্থীৰ বেগত ওলাল কোটি টকাৰ ড্ৰাগছ এবাৰ শিক্ষাৰ্থীৰ বেগত ওলাইছে কোটি কোটি টকাৰ ড্ৰাগছ এই মুহূৰ্তত ইনিউজনে দৰ্শকক এটা গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ শিক্ষাৰ্থীৰ বেগত আছিল প্ৰায় 14 কোটি টকা ড্ৰাগছ শিক্ষাৰ্থীৰ বেগত আছিল প্ৰায় 14 কোটি টকা ড্ৰাগছ আৰু 158টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰে আৰক্ষীয়ে শিক্ষাৰ্থীসকলৰ পৰা আৰু 158টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰে শিক্ষাৰ্থীসকলৰ পৰা আৰক্ষীয়ে এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ শিক্ষাৰ্থীসকল গৈছিল শিক্ষামূলক ভ্ৰমণৰ বাবে যোৱা শিক্ষাৰ্থীৰ পৰা ড্ৰাগছ জব্দ কৰে আৰক্ষীয়ে আৰু মণিপুৰৰ পৰা শ্বিলং যোৱাৰ অৱস্থাত আটক কৰে আৰক্ষীয়ে শিক্ষাৰ্থীৰ পৰা ড্ৰাগছ আৰু তিনিজন শিক্ষাৰ্থীক আটক কৰে আৰক্ষীয়ে এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ তিনিজন শিক্ষাৰ্থীক আটক কৰে আৰক্ষীয়ে আৰু আটক কৰা ছাত্ৰকেইজন হৈছে যিহেতু তিনিজন ছাত্ৰক আৰক্ষীয়ে আটক কৰিছে সেই ছাত্ৰকেইজন হৈছে সাদ্দাম হুসেইন মোহাম্মদ ইকবাল হুসেইন রাশিউদ্দিন সাদ্দাম হুসেইন মোহাম্মদ ইকবাল হুসেইন আর রাশিউদ্দিন নামৰ তিনিজন ছাত্ৰক আটক কৰে আৰক্ষীয়ে এই মুহূৰ্তত খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ শিক্ষাৰ্থীৰ বেগত ওলাইছে কোটি কোটি টকাৰ ড্ৰাগছ এই মুহূৰ্তত ইনিউজনে দৰ্শকসকলক জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ এবাৰ শিক্ষাৰ্থীৰ বেগত ওলাল কোটি কোটি টকা ড্ৰাগছ আৰু শিক্ষাৰ্থীৰ বেগত আছিল প্ৰায় 14 কোটি টকা ড্ৰাগছ 158টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰে আৰক্ষীয়ে শিক্ষাৰ্থীসকলৰ পৰা আৰু শিক্ষাৰ্থীসকল গৈছে শিক্ষামূলক ভ্ৰমণৰ বাবে আৰু মণিপুৰৰ পৰা শ্বিলং যোৱাৰ অৱস্থাত আটক কৰে আৰক্ষীয়ে আৰু আৰক্ষীয়ে তিনিজনকৈ ছাত্ৰক আটক কৰিছে ছাত্ৰকেইজন হৈছে সাদ্দাম হুছেইন মোহাম্মদ ইকবাল আৰু ৰাছিউদ্দিন নামৰ তিনিজন ছাত্ৰক আটক কৰিছে আৰক্ষীয়ে আৰু শিক্ষামূলক ভ্ৰমণৰ বাবে গৈছিল ছাত্ৰ ছাত্ৰীসকল আৰু সেই মুহূৰ্ততেই শ্বিলং আৰক্ষীয়ে তিনিজন ছাত্ৰক আটক কৰিছে আৰু শিক্ষাৰ্থীসকলৰ পৰা প্ৰায় 14 কোটি টকা ড্ৰাগছ জব্দ কৰিছে এই মুহূৰ্তত খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ ইনিউজনে দৰ্শকসকলক জনাই আছো এবাৰ শিক্ষাৰ্থীৰ বেগত ওলাল কোটি কোটি টকাৰ ড্ৰাগছ প্ৰায় 14 কোটি টকাৰ ড্ৰাগছ ওলাইছে এবাৰ শিক্ষাৰ্থীৰ বেগত আৰু শিক্ষামূলক ভ্ৰমণৰ বাবে গৈছিল এই শিক্ষাৰ্থীসকল আৰু মণিপুৰৰ পৰা শ্বিলং অভিমুখে যোৱাৰ এখন বাছত শিক্ষাৰ্থীসকলৰ পৰা জব্দ কৰে প্ৰায় 14 কোটি টকাৰ ড্ৰাগছ আৰু 158টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰে আৰক্ষীয়ে আৰু তাৰ তিনিজন ছাত্ৰক আটক কৰিছে আৰক্ষীয়ে ছাদ্দাম হুছেইন মোহাম্মদ ইকবাল আৰু ৰাছিউদ্দিন নামৰ তিনিজন ছাত্ৰক আটক কৰিছে আৰক্ষীয়ে আৰু মণিপুৰৰ পৰা শ্বিলং অভিমুখে সৰবৰাহ কৰি আছিল এই ড্ৰাগছখিনি আৰু মেঘালয় আৰক্ষীয়ে আটক কৰিছে তিনিজন ছাত্ৰক আৰু শিক্ষামূলক ভ্ৰমণৰ বাবে গৈছিল শিক্ষাৰ্থীসকল আৰু এখন বাছৰ পৰা এই শিক্ষাৰ্থী তিনিজনক আটক কৰিছিল আৰক্ষীয়ে তাৰ পাছতেই শিক্ষাৰ্থীসকলৰ বেগৰ পৰা প্ৰায় 14 কোটি টকা ড্ৰাগছ জব্দ কৰিছে আৰক্ষীয়ে মেঘালয় আৰক্ষীয়ে জব্দ কৰিছে প্ৰায় 14 কোটি টকা ড্ৰাগছ আৰু মণিপুৰৰ পৰা শ্বিলং অভিমুখে সৰবৰাহ কৰিছিলে ড্ৰাগছখিনি আৰু 158টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে আৰক্ষীয়ে এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ এনেচিনে দৰ্শকসকলক জনাই আছোঁ এবাৰ শিক্ষাৰ্থীৰ বেগত ওলাল প্ৰায় 14 কোটি টকাৰ ড্ৰাগছ আৰু মণিপুৰৰ পৰা শ্বিলং অভিমুখে সৰবৰাহ কৰিছিলে ড্ৰাগছখিনি আৰু মেঘালয় আৰক্ষীয়ে তিনিজন শিক্ষাৰ্থীক আটক কৰিছে আৰু শিক্ষাৰ্থীকেইজন হৈছে ছাদ্দাম হুছেইন মোহাম্মদ ইকবাল আৰু ৰাছিউদ্দিন এই তিনিজন শিক্ষাৰ্থীক আৰক্ষীয়ে আটক কৰিছে আৰু প্ৰায় 14 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিছে আৰক্ষীয়ে মেঘালয় আৰক্ষীয়ে জব্দ কৰিছে 14 কোটি টকাৰ ড্ৰাগছ আৰু প্ৰায় 158টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে আৰক্ষীয়ে